Subscribe and hit the bell icon for get latest update. শিক্ষার্থীলৈ স্মার্টফোন প্রদানৰ প্ৰস্তাৱ। স্বাস্থ্য কলাম কেন্দ্ৰ বুনিয়াদী স্বাস্থ্য কেন্দ্ৰ বিএছকে ৰূপে গঢ়ি তুলিবলৈ একোগৰাকী ছাত্ৰ-ছাত্ৰীসকলে স্মার্টফোনৰ জৰিয়তে ডিজিটেল ক্লাছ লোৱাৰ সৌভাগ্য হৈছে। ডিজিটেল ডিভাইডে শিক্ষা ব্যৱস্থাক পংগু কৰি দিব ওলাইছে। দুখীয়া লৰা-ছোৱালী এক প্ৰকার শ্ৰেণীৰ পৰা আঁতৰি আহিছে। বিত্তমন্ত্ৰী ডাঙৰিয়ানে প্ৰায় 10,000 টকাকৈ খৰচ কৰি 8,00,000 লৰা-ছোৱালীক স্মার্টফোন আৰু ফ্ৰী ইণ্টাৰনেট পেকেজ যোগান ধৰি ডিজিটেল ডিভাইডক ধ্বংস কৰি দুখীয়া লোকসকলক দুখীয়া ছাত্ৰ-ছাত্ৰীসকলক আগুৱাই লৈ যোৱাৰ বাবে যি প্ৰস্তাৱ দিছে তাৰ বাবেও মই তেখেতক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। ৰাজ আহৰণৰ ক্ষেত্ৰত এই বাজেটে এটা যুগান্তকাৰী ধাৰণাৰ কথা উল্লেখ কৰিছে। আমি নিজৰ ঘৰ বনাবৰ